আমি আজি এটা নতুন ৰেচিপি বনাবলৈ সাজু হৈছোঁ। ৰেচিপিটো হ'ল খুৰ্মা। ঘৰত কেনেকুৱা খুৰ্মা বনাই খাব পাৰি, প্ৰথমতে আমি এনেকুৱাকৈ ময়দা ল'লোঁ। আমি ময়দা লৈছোঁ, আমি প্ৰথমতে ময়দা হাফ কিলো লৈ ল'লোঁ। মানে ইয়াতে বেকিং চ'ডা ইউজ কৰিছোঁ, বেকিং পাউডাৰ নহয়, বেকিং চ'ডা, যাতে খুৰ্মাটো অকণমান নমকিন হয়, ধুনীয়া কোমল হয় খাবলৈ। তেনেকুৱা কাৰণে আমি অলপমান চ'ডা ইউজ কৰিছোঁ। আমি দিবলৈ ওলাইছোঁ মিঠাতেল অকণমান, অকণমান মিঠাতেল দি লৈছোঁ। এতিয়া খুৰ্মাটো স্পাইচি হ'ব, ধুনীয়া ঢিলা হ'ব। আমি নিমখ সোৱাদ অনুসাৰে হাফ চামুচ দিছোঁ, আৰু অকণমান দি লওঁ আমি মেচিনে লওঁ, কাৰণ নিমখটো সোৱাদ অনুসাৰে দিব লাগিব যিহেতু। বাছ এতিয়া আমি এইখিনি ধুনীয়াভাৱে সানি ল'ম। আমি নিমখ সোৱাদ অনুসাৰে হাফ চামুচ দিছোঁ, আৰু অকণমান দি লওঁ আমি মেচিনে লওঁ, কাৰণ নিমখটো সোৱাদ অনুসাৰে দিব লাগিব যিহেতু। বাছ এতিয়া আমি এইখিনি ধুনীয়াভাৱে সানি ল'ম, বঢ়িয়াকৈ মিশ্ৰণ কৰি ল'ম এনেকুৱাকৈ। প্ৰথমতে পাই নেদাকৈ সানি এনেকৈ মিঠাতেল যিটো দিছিলোঁ আমি, গতিকে তেলৰ লগত ধুনীয়া যাতে এনেকৈ মিশ্ৰণ হয়, এনেকৈ ধুনীয়াকৈ সানি ল'ব। তাৰপিছত নেক্সট আমি ইয়াত পানী ঢালি ইয়াক ধুনীয়াকৈ মুদি ল'ম। ঠিক আছে, ধুনীয়াভাৱে আমি সানি মিশ্ৰণ কৰি লৈছোঁ। এতিয়া আমি ইয়াত কম কমকৈ পানী দি ধুনীয়াকৈ এনেকৈ সানি মুদি যাম। কম কমকৈ পানী চোৱাৰ কাৰণ যিহেতু ইয়াত মিঠাতেল ইউজ কৰিছোঁ, গতিকে প্ৰথমতে আমি কম কম পানী দি এনেকৈ ইউজ কৰি যাওঁ। ধুনীয়াকৈ দি কৰি লওঁ, মুদি লওঁ। এতিয়া আমাৰ এই ময়দাখিনি আমি মাৰা শেষ কৰিলোঁ, দেখিছে আপোনালোকে ময়দাখিনি আমাৰ মাৰা গ'ল। এতিয়া আমি ইয়াক ধুনীয়াকৈ বেলি কাটি ল'ম, আহকচোন কাটো দেখাই দি আছোঁ। এনেকুৱাকৈ দুটা লাড়ু বনাই ল'লোঁ ময়দাখিনিৰ পৰা। এতিয়া আমি ইয়াক বেলিম, বেলি উঠি ধুনীয়াকৈ কাটিম মোৰ আকাৰত। তাৰপিছত আমি ইয়াক ফ্ৰাই কৰিম, আহকচোন। এয়া আমি বেলিবলৈ ষ্টাৰ্ট কৰিছোঁ, এনেকুৱাকৈ বেলি ল'ম প্ৰথমতে। তাৰপিছত ইয়াক আমি কাটিম, অকণ অকণ মধুৰি চিটা লৈছোঁ, নহ'লে আমাৰ লাগি ধৰে নহয় যিহেতু। এনেকুৱা মধুৰি চিটা লৈ এনেকুৱা কাটিছোঁ, এনেকৈ পাল্টাই দিছোঁ, দি উঠি এনেকুৱাকৈ অকল মধুৰি দিছোঁ, এনেকুৱা ধৰিছোঁ। এতিয়া আমি এইটো অলপ পাতলকৈ বেলিব লাগিব, যাতে বেছি পাতলো নহয়, ৰুটিৰ কাৰণত নহয়, কাৰণ খুৰ্মা হ'ব লাগিব যিহেতু, চব পাতলকৈ বেলিব লাগিব। এনেকুৱাকৈ আমি বেলি লৈছোঁ, চাইডটো মতা আছে, সেই চাইডটো আমি মেলি লৈছোঁ ধুনীয়াকৈ, দেখিছে ধুনীয়াকৈ। এতিয়া আমি কাটিবলৈ ষ্টাৰ্ট কৰিছোঁ, এনেকুৱাকৈ আমি কাটিবলৈ ষ্টাৰ্ট কৰিছোঁ খুৰ্মাটো। আমাৰ চুৰিটো ইমান ঠিক নহয়, তাৰ বাবে আমি ক্ষমা বিচাৰিছোঁ, গতিকে আপোনালোকে অলপমান ভাল থাকি ল'ব। আমাৰ চুৰিটো অকণমান ভাল কমিছে, আমি এনেকুৱাকৈ কটা ষ্টাৰ্ট কৰিছোঁ খুৰ্মাটো। কটা ষ্টাৰ্ট কৰিছোঁ, কাটে আপোনালোকে এনেকৈ কাটি ল'ব, চিন কৰি চিন কৰি এনেকুৱাকৈ। আমি দীঘল দীঘল আকাৰত বনাইছোঁ, এইটো ক'ৰবাত দুই একো সৰু হ'ব পাৰে, আমি এখন দীঘলকৈ বনাইছোঁ এনেকুৱাকৈ। বেলিবলৈ লৈছোঁ এনেকুৱাকৈ, এনেকুৱাকৈ বেলি লৈছোঁ। প্ৰথমখনটো দেখাল হয়, নেক্সট খান এনেকৈ বেলি লৈছোঁ। তাৰপিছত আমি কাটিম লৈছোঁ এনেকুৱাকৈ, লাহে লাহে কাটিব। তাৰপিছত মানে আমাৰ মিহি হৈছিলে, বস্তুটো মানে উঠি আহে ধুনীয়াকৈ, আমাৰ কাটিবলৈ প্ৰব্লেম হৈছে। আপোনালোকে কিবা এনেকুৱা ডাঙৰ হেৰি তাত কাটিবলৈ আপোনালোকৰ সুবিধা হ'ব, আমি এনেকুৱাকৈ কাটিছোঁ, আপোনালোকক দেখাই দিছোঁ কাটিছোঁ, অলপ ডাঙৰ চাইজো কাটিছোঁ। আমাৰ হাতে গোটেইখিনি খুৰ্মা আমি এনেকৈ কাটি ল'লোঁ। এতিয়া আমি ইয়াক ফ্ৰাই কৰিবলৈ সাজু হৈছোঁ, আহকচোন আমি ফ্ৰাই কৰোঁ খুৰ্মাখিনি। আমি এনেকুৱাকৈ কেৰাহীটো বহাই ল'লোঁ, অলপ গৰম হ'ব দিছোঁ, ইয়াতে আমি এতিয়া তেল ঢালি দিম। এনেকৈ আমি তেলখিনি বহাই দিছোঁ, দি অলপ সিদ্ধ কৰি দিছোঁ, তেলটো অলপ গৰম হ'ব দিছোঁ। গৰম হোৱাৰ পিছত ইয়াত আমি খুৰ্মাখিনি এটা অলপ বহাই দিম, বহাই ভাজি ল'ম। তাৰপিছত আমি নেক্সট কি কৰোঁ তাক দেখাই আছোঁ, তো পকি চিনাব কাৰণে আমি অলপমান টেষ্ট কৰি চাওঁ। এই আমাৰ তেল গৰম হৈছে, তেল গৰম হ'লে খুৰ্মাটো ধুনীয়াকৈ উঠি আহিব। খুৰ্মা অলপমান বহাই দিছোঁ ভগৱানক চুৰি,
বৰ্ডে এনেকৈ লগাই থৈ দিব, তাতে গৰু মই লাগি নধৰে এনেকৈ লগাই দিছোঁ। আজি আমি এনেকৈ ছয় খোলা ভাজি ল'লোঁ, এই সাত নম্বৰ খোলা আমাৰ হৈ গ'ল। ভজাৰ পৰিৱৰ্তে আমি সম্পূৰ্ণকৈ দেনাই থ'লোঁ, কাৰণ ভিডিঅ'টো লম্বা হয়, আপোনালোকে দেখাইছে। এনেকৈ লৰাই থাকিব লাগিব, নহ'লে কিছুমান সিজিব কিছুমান নিসিজিব। তেলটো যিহেতু পুৰা গৰম হৈ আছে, ইয়াত আমি ছয়খোলা ভাজি লৈছোঁ, দেখিছে। ইয়াতে এনেকৈ থৈ লৈছোঁ আৰু আপোনাৰ লৰাই লৈছোঁ। এনেকৈ চেনি দি লৈছোঁ। নেক্সট এতিয়া আমি ইয়াত পানী দিম। পানী চেনিটো জাষ্ট তল ভৰকাই দিম, বেছি নিদিওঁ, কাৰণ এইটো যিহেতু খুৰমাৰ চেনি লাগিব, বেছি পানী দিলে নহ'ব। আৰু অকণমান পানী দিব লাগিব আমি। দেখিছে আমি এখানে পানী দিছোঁ, ইয়াত আমি চেনিটো পকাই ল'ম। এখানে ভাজি উঠি লওঁ আৰু এইবাৰ এখানে আমি চাৰি নম্বৰ খোলা দিছোঁ ভাজা। এইবাৰ আপোনালোকক দেখাইছোঁ, গোটেইখিনি সম্পূৰ্ণ দেখালে বহুত লম্বা ভাজিটো, সেইকাৰণে আমি কিছুমান ভিডিঅ' খোৱা নাই আপোনালোকে। এইটো আমি জাষ্ট দেখাই দিছোঁ, আপোনালোকে ঘৰত বনাব ট্ৰাই কৰিব। গোটেইখিনি সম্পূৰ্ণ দেখুৱাব লাগে, ভিডিঅ'টো বৰ লম্বা হয়, মানুহবিলাকে ইমান লম্বা ভিডিঅ' ভাল নাপায়। যি আমি এনেকৈ ছয় খোলা ভাজি ল'লোঁ, এই সাত নম্বৰ খোলা আমাৰ হৈ গ'ল। ভাজা প্ৰক্ৰিয়াটো আমি সম্পূৰ্ণকৈ দেনাই থ'লোঁ, কাৰণ ভিডিঅ'টো লম্বা হয়, আপোনালোকে দেখাইছে। এনেকৈ লৰাই থাকিব লাগিব, নহ'লে কিছুমান সিজিব কিছুমান নিসিজিব। তেলটো যিহেতু পুৰা গৰম হৈ আছে, ইয়াত আমি ছয়খোলা ভাজি লৈছোঁ, দেখিছে। আমাৰ চেনিও আমাৰ গোট খাইছে, দেখিছে। এই চেনিও আমাৰ ধুনীয়াভাৱে উঠি উতলিছে, এক উতুত দিছে চেনি। আমি কিছুমান এক ঠাণ্ডা হ'ব দিম, তাৰপিছত আমি ইয়াক সোমত লেখাম। এনেকুৱাকৈ পাঁচ দহ মিনিট ভাজিব লাগে, ভজাৰ পিছত তাক নমাই থ'ব পাৰি। পাঁচ মিনিট ধৰি যায় মোটামুটি, চিনেমা যিহেতু আমি আগতে ভাজি লৈছোঁ গোটখানি, খালি প্ৰথম দিবলৈ এটা টাইম লাগে, তেলটো সম্পূৰ্ণকৈ পকি নুঠে যিহেতু। নেক্সট টাইম তেলটো যিটো পুৰা গৰম হৈ থাকে, বেছি টাইম নালাগে, প্ৰায় ঘণ্টা। আমি বৰ বেছি কাৰা ভজা কৰা নাই, কাৰা ভজা কৰিলে সিহঁতৰ সোৱাদটো কমি যায়। অকণমান নৰম টাইপত হেৰি কৰিছোঁ, চেনি চালোঁ, চেনি হৈ গৈছে। এতিয়া আমি গেছৰ ফ্লেমটো অফ কৰি দিম। এতিয়া ইয়াক আমি অলপমান ঠাণ্ডা হ'ব পাৰিছোঁ, তাৰপিছতে আমি ইয়াক দেখিছে আপোনালোকে অলপ ঠাণ্ডা হ'ব পাৰিছোঁ, তাৰপিছতে আমি ইয়াক হেৰিটোৰ লগত খুৰমাৰ লগত সানি ল'ম। খুৰমাত কেনেকুৱা চেনি লগাই আমি দেখাইছোঁ। প্ৰথমতে আমি আপোনালোকে ঢাকি লৈছোঁ কম কমকৈ, তাৰপিছত এই পকোৱা চেনিটো ইয়াতে আমি আনি লৈ লৈছোঁ, সানিব লাগিব। আমি লৰাই থাকিব লাগিব, য'ত য'ত লগা নাই আমি তাত তেওঁ লগাব লগাব লাগিব চেনি গছটো, লৰাই থাকিব লাগিব, নহ'লে পিছাকান দুটা তাত টাইট মাৰি যাব, কাৰণ চেনিৰ যিটো কবি উঠিছে টাইট হৈছে দেখিবলৈ পাইছে, দেখিছে আপোনালোকে। চেনি ৰসটো য'ত য'ত লগা নাই আমি এনেকুৱা লগাব লাগিব, যিমান লৰাই থাকিব সিমানে কালাৰ আহিব। আমি লৰাই থাকিব লাগিব, তেতিয়া আমাৰ কালাৰটো নাহে, মই দেখিছে আপোনালোকে এই কালাৰ আহিব ধৰিছে চেনিৰ। মই কিছু সময়ৰ পিছত আমাৰ চেনিটো ধুনীয়াকৈ কালাৰ আহি উঠিব, আপোনালোকে দেখা পাব। টাইম লাগিব অলপ টাইম, এনেকুৱাকৈ পাঁচ দহ মিনিট লাগিব লাগিব। মেইন কাম হ'ল চানাত চেনিত কুৰ্মৰ লগত চেনি লগোৱা কামটো, এইটো চেনিতকৈ টান কাম, বাকী কুৰ্ম সকলোৱে বনাব পাৰিব, কিন্তু এইটো কাম আচলতে মেইন কাম হয়। এইটো কাম আপোনালোকে সাৱধানতে কৰিব আৰু ভালকৈ চাই ল'ব কেনেকুৱা কৰিছোঁ। আমাৰ কুৰ্মা ৰেডি, আপোনালোকেও এনেকুৱাকৈ ঘৰত বনাব ট্ৰাই কৰিব আৰু আমাৰ ভিডিঅ'বিলাক চাব। যিমান পাৰে সিমান লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, কিবা ভুল ভ্ৰান্তি হ'লে আমাক সুধৰাই দিব বুলি আশা ৰাখিলোঁ। আৰু যাতে আমাৰ চেনেলটো আগবাঢ়ি যায়, আপোনালোকে সহযোগিতা আগবঢ়াব
আপোনালোকৰ সহযোগিতাই আমাক বহুত প্ৰেৰণা দিব আৰু আমাৰ চেনেলটো আগুৱাই লৈ যোৱাত আপোনালোকে সহায় কৰিব বুলি আমাৰ আশা থাকিল। থেংক ইউ, ধন্যবাদ।